জাগিৰোডৰ নগাঁও কাগজকলত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কালি উপস্থিত হৈ অসম চৰকাৰৰ দ্বাৰা আনুষ্ঠানিকভাৱে কাগজকলৰ সম্পত্তি সমজি লয়। এতিয়া অসম চৰকাৰৰ হাতলৈ আহিল হিন্দুস্তান কাগজকল। লিকুইডেটৰক ৰাজ্য চৰকাৰে আদায় দিলে 375 কোটি টকা। 375 কোটি টকাত ক্ৰয় নগাঁও আৰু কাছাৰ কাগজকল। কাগজকলৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পথত বুলি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে জানিবলৈ দিয়ে। সকলো কর্মচারীক শীঘ্রে আদায় দিয়া হব প্রাপ্য ধন। কাগজকলর ভূমিকাক লৈ শীঘ্রে নতুন পরিকল্পনা করিব অসম সরকারে। আজি এক ঐতিহাসিক দিন, এই মন্তব্য চন্দ্রমোহন পাটোয়ারীর। গতিকে আজি ভাল খবর তো হল এইটাই যে আমি ইউনিয়ন দুইটা মিলরে ইউনিয়ন আর আমি সরকার মুখ্যমন্ত্রীর অধ্যক্ষতাত আমি বহি যে সিদ্ধান্ত আমি উপনীত হলো সেই সিদ্ধান্ত মর্মে আমি এই লিকুইডেটরে এইটো আমার মানে টেন মানে হেৰি টেন্ডাৰ প্ৰচেছ কৰি আছিল আৰু কৰি এটা সময়ত বিড কৰি আছিল আৰু বিড কৰাৰ এটা সময়ত 375 কোটি টকা যেতিয়া বিড হ'ল এটা অপেন বিড যোনে তোনে কৰিব পাৰে আমিও কৰিব পাৰোঁ আন কোনোবা ব্যক্তিগত মানুহেও কৰিব পাৰে গতিকে আমি 375 টকা বিড যেতিয়া হ'ল আমি অসম চৰকাৰে আমাৰ AIDC তাত বিড তেওঁলোকে কৰিলে আৰু বিডিং কৰাৰ পিছত AIDC ছাকচেছফুল বিডাৰ হিচাপে গণ্য কৰা হৈছে আৰু সেই হিচাপে আমি লিকুইডেটৰক আজি তেওঁক আমি তেওঁৰ যিখিনি পাবলগীয়া আছে 375 কোটি টকা আজি আমি তেওঁলোকক আমি দিলোঁ আৰু দিয়াৰ পিছত তেওঁলোকে আমাক এই যিটো 375 কোটি টকা পোৱাৰ পিছত এই জাগিৰোড পেপাৰ মিলৰ মাটি আৰু মেচিনাৰী মানে ইয়াত যিখিনি আছে সমগ্ৰ সা সম্পত্তি আৰু 5 গ্ৰাম পেপাৰ মিলৰ সকলো সা সম্পত্তি আর তেওঁলোকে আমাক আজি দিনটোত হ্যান্ড ওভার করেছে এটা পাই যাব আর ইমিডিয়েটলি আরম্ভ হব এটা আজি যদি প্রথম আমি কিস্তি এটা 375 কোটি টকা দিলো টোটেল আমার প্রায় 700 কোটি টকা দিব লাগিব টোটেল গোটেখিনি মিলাই গতিকে এই প্রসেসটা আরম্ভ হয়ে গেল মানে আরম্ভ হয়ে গেল সকলেই পাব তাত কোনো চিন্তার কারণ নয় কিন্তু আজির দিনটো আমার কাছে এটা ঐতিহাসিক দিন গতিকে মই এই হিসেবতে আমার মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মই আৰু এবাৰ ধন্যবাদ দিম উদ্যোগ মন্ত্ৰী হিচাপে আমাৰ উদ্যোগ বিভাগৰ পৰা গতিকে আজিৰ পৰা এই মিলটোৰ আমি স্বত্বাধিকাৰী অসম চৰকাৰ হ'ল আৰু চৰকাৰে এই কৰ্মচাৰীসকলৰ সকলো দা দৰমহা যিখিনি পাব লগা আছে সকলোখিনি অসম চৰকাৰে দিব হয় এইবিলাক তো ডাঙৰ পৰিকল্পনা আছে এইটো গম পাব আপোনালোকে এতিয়া আমাৰ মাটি হ'লতো আমি পাৰিম আগতে ভাৰত চৰকাৰৰ হেভি ইণ্ডাষ্ট্ৰী আছে গতিকে এতিয়া অসম চৰকাৰ মাটি হ'ল যদি ইয়াতে উন্নতি ভৱিষ্যতে হ'ব ইণ্ডিপেণ্ডেণ্ট নিউজ ডেস্ক খবৰ লাইভ।